আমাৰ জাতীয় শহীদসকলক যে অপমান কৰিছে, কোনে কৰিছে অপমান? যি জাতীয় শহীদ বস্তু বুজি নাপায়, এজন বাংলাদেশী মিয়াই ইয়াতকৈ ভালকৈ কি ক'ব? আপোনালোকে এই কথাটো চাওক। আজি চেয়াৰমেন আলী বিধায়ক হৈ গ'ল কাৰণে সি বাংলাদেশৰ মূলৰটো নহ'ব নেকি? আৰু সেইকাৰণে তেওঁৰ নিচিনা এজন ব্যক্তিয়ে আজি এই শহীদসকলক এনেকৈ অপমান কৰিছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু এই কথাবিলাক কিন্তু আমি অতি গভীৰতম দিশৰ পৰা চোৱাৰ অতি অত্যন্ত প্ৰয়োজন আছে বুলি মই ভাবিছোঁ। আজি এই 8-9 জনকৈ মানুহক তেওঁলোকে যিধৰণেৰে ঘাতক তাতক ইত্যাদি কথা কৈ যিধৰণে ব্যৱস্থা তেওঁলোকে ল'ব চিন্তা চৰ্চা কৰি ক'বলৈ কৰিলে, সেইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু মই ভাবোঁ যে মই এটাই সন্তুষ্ট লাভ কৰিছোঁ যে বাংলাদেশৰ মূলৰ এজন বিধায়কৰ মুখত ইয়াতকৈ যে আৰু বেয়াকৈ কোৱা নাই, সেইটোৱে আমাৰ কাৰণে আমি ৰক্ষা পাইছোঁ বুলি ভাবিছোঁ। আমাৰ জাতীয় শহীদসকলক যে অপমান কৰিছে, কোনে কৰিছে অপমান? যি জাতীয় শহীদ বস্তু বুজি নাপায়, এজন বাংলাদেশী মিয়াই ইয়াতকৈ ভালকৈ কি ক'ব? আপোনালোকে এই কথাটো চাওক। আজি চেয়াৰমেন আলী বিধায়ক হৈ গ'ল কাৰণে সি বাংলাদেশৰ মূলৰটো নহ'ব নেকি? আৰু সেইকাৰণে তেওঁৰ নিচিনা এজন ব্যক্তিয়ে আজি এই শহীদসকলক এনেকৈ অপমান কৰিছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু এই কথাবিলাক কিন্তু আমি অতি গভীৰতম দিশৰ পৰা চোৱাৰ অতি অত্যন্ত প্ৰয়োজন আছে বুলি মই ভাবিছোঁ। আজি এই 8-9 জনকৈ মানুহক তেওঁলোকে যিধৰণেৰে ঘাতক তাতক ইত্যাদি কথা কৈ যিধৰণে ব্যৱস্থা তেওঁলোকে ল'ব চিন্তা চৰ্চা কৰি ক'বলৈ কৰিলে, সেইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু মই ভাবোঁ যে মই এটাই সন্তুষ্ট লাভ কৰিছোঁ যে বাংলাদেশৰ মূলৰ এজন বিধায়কৰ মুখত ইয়াতকৈ যে আৰু বেয়াকৈ কোৱা নাই, সেইটোৱে আমাৰ কাৰণে আমি ৰক্ষা পাইছোঁ বুলি ভাবিছোঁ। আমাৰ জাতীয় শহীদসকলক যে অপমান কৰিছে, কোনে কৰিছে অপমান? যি জাতীয় শহীদ বস্তু বুজি নাপায়, এজন বাংলাদেশী মিয়াই ইয়াতকৈ ভালকৈ কি ক'ব? আপোনালোকে এই কথাটো চাওক। আজি চেয়াৰমেন আলী বিধায়ক হৈ গ'ল কাৰণে সি বাংলাদেশৰ মূলৰটো নহ'ব নেকি? আৰু সেইকাৰণে তেওঁৰ নিচিনা এজন ব্যক্তিয়ে আজি এই শহীদসকলক এনেকৈ অপমান কৰিছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু এই কথাবিলাক কিন্তু আমি অতি গভীৰতম দিশৰ পৰা চোৱাৰ অতি অত্যন্ত প্ৰয়োজন আছে বুলি মই ভাবিছোঁ। আজি এই 8-9 জনকৈ মানুহক তেওঁলোকে যিধৰণেৰে ঘাতক তাতক ইত্যাদি কথা কৈ যিধৰণে ব্যৱস্থা তেওঁলোকে ল'ব চিন্তা চৰ্চা কৰি ক'বলৈ কৰিলে, সেইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু মই ভাবোঁ যে মই এটাই সন্তুষ্ট লাভ কৰিছোঁ যে বাংলাদেশৰ মূলৰ এজন বিধায়কৰ মুখত ইয়াতকৈ যে আৰু বেয়াকৈ কোৱা নাই, সেইটোৱে আমাৰ কাৰণে আমি ৰক্ষা পাইছোঁ বুলি ভাবিছোঁ। আমাৰ জাতীয় শহীদসকলক যে অপমান কৰিছে, কোনে কৰিছে অপমান? যি জাতীয় শহীদ বস্তু বুজি নাপায়, এজন বাংলাদেশী মিয়াই ইয়াতকৈ ভালকৈ কি ক'ব? আপোনালোকে এই কথাটো চাওক। আজি চেয়াৰমেন আলী বিধায়ক হৈ গ'ল কাৰণে সি বাংলাদেশৰ মূলৰটো নহ'ব নেকি? আৰু সেইকাৰণে তেওঁৰ নিচিনা এজন ব্যক্তিয়ে আজি এই শহীদসকলক এনেকৈ অপমান কৰিছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু এই কথাবিলাক কিন্তু আমি অতি গভীৰতম দিশৰ পৰা চোৱাৰ অতি অত্যন্ত প্ৰয়োজন আছে বুলি মই ভাবিছোঁ। আজি এই 8-9 জনকৈ মানুহক তেওঁলোকে যিধৰণেৰে ঘাতক তাতক ইত্যাদি কথা কৈ যিধৰণে ব্যৱস্থা তেওঁলোকে ল'ব চিন্তা চৰ্চা কৰি ক'বলৈ কৰিলে, সেইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু মই ভাবোঁ যে মই এটাই সন্তুষ্ট লাভ কৰিছোঁ যে বাংলাদেশৰ মূলৰ এজন বিধায়কৰ মুখত ইয়াতকৈ যে আৰু বেয়াকৈ কোৱা নাই, সেইটোৱে আমাৰ কাৰণে আমি ৰক্ষা পাইছোঁ বুলি ভাবিছোঁ। আমাৰ জাতীয় শহীদসকলক যে অপমান কৰিছে, কোনে কৰিছে অপমান? যি জাতীয় শহীদ বস্তু বুজি নাপায়, এজন বাংলাদেশী মিয়াই ইয়াতকৈ ভালকৈ কি ক'ব? আপোনালোকে এই কথাটো চাওক। আজি চেয়াৰমেন আলী বিধায়ক হৈ গ'ল কাৰণে সি বাংলাদেশৰ মূলৰটো নহ'ব নেকি? আৰু সেইকাৰণে তেওঁৰ নিচিনা এজন ব্যক্তিয়ে আজি এই শহীদসকলক এনেকৈ অপমান কৰিছে,
এইটো অতি দুর্ভাগ্যজনক কথা। আর এই কথাবিলাক কিন্তু আমি অতি গভীরতম দিকরপরা চার আদি অত্যন্ত প্রয়োজন আছে বলে মানে ভাবিছো। আজি এই আট নজনকে মানুষ তেওঁলোকে যি ধরনেরে ঘাতক তাতক ইত্যাদি কথা কই যি ধরনের ব্যবস্থা তেওঁলোকে লব চিন্তা চর্চা করে কবলে কইলে কিন্তু অতি দুর্ভাগ্যজনক কথা। আর মই ভাবো যে মই এটাই সন্তুষ্ট লাভ করছো যে বাংলাদেশের মূলর এজন বিধায়কর মুখত ইয়াতকে যে আর বেয়াকে কোয়া নাই সেইটাই আমার কারণে আমি রক্ষা পাইছো বলে ভাবিছো। আমার জাতীয় শহীদসকলক যে অপমান করেছে, কোনে করেছে অপমান? যি জাতীয় শহীদ বস্তু বুঝি নাপায় এজন বাংলাদেশী মিয়ায় ইয়াতকে ভালকে কি কব আপনাদের এই কথাটা সব। আজি সেইমান আলী বিধায়ক হয়ে গেল কারণে সি বাংলাদেশের মূলটো নহব নেকি? আর সেই কারণে তেওঁ নিচিনা এজন ব্যক্তিয়ে আজি এই শহীদসকলক এনেকে অপমান করেছে, এটো অতি দুর্ভাগ্যজনক কথা। আর এই কথাবিলাক কিন্তু আমি অতি গভীরতম দিকরপরা চার আদি অত্যন্ত প্রয়োজন আছে বলে মানে ভাবিছো। আজি এই আট নজনকে মানুষক তেওঁলোকে যি ধরনেরে ঘাতক তাতক ইত্যাদি কথা কই যি ধরনের ব্যবস্থা তেওঁলোকে লব চিন্তা চর্চা করে কবলে কইলে কিন্তু অতি দুর্ভাগ্যজনক কথা। আর মই ভাবো যে মই এটাই সন্তুষ্ট লাভ করছো যে বাংলাদেশের মূলর এজন বিধায়কর মুখত ইয়াতকে যে আর বেয়াকে কোয়া নাই সেইটাই আমার কারণে আমি রক্ষা পাইছো বলে ভাবিছো।